ষ্টাডি উইথ ডিপুল চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ইয়াতে 16খন ডিষ্ট্ৰিক্টৰ পাৰ্ট ওৱান ভিডিঅ' এণ্ড পাৰ্ট টু ভিডিঅ' মই আপলোড কৰিছোঁ বাৰু। ইয়াৰে 16খন ডিষ্ট্ৰিক্ট মুঠ আলোচনা কৰা হৈছে। ডিষ্ট্ৰিক্টকেইখনৰ নেম ডেছক্ৰিপশ্যনত দিয়া আছে। যদিহে আপোনালোকৰ ডিষ্ট্ৰিক্ট পোৱা নাই তেনেহ'লে মই এই পাৰ্ট টু ভিডিঅ'ত সেইটো আপলোড কৰিম। চাওক এইবাৰ যোৱাবাৰৰ কাট অফ কিমান আছিলে এ বি ইউবি কনষ্টেবলৰ, এণ্ড এইবাৰৰ যিটো এক্সপেক্টেড কাট অফ হ'ব সেইটো মই ছাইডত লিখি দিছোঁ, সেইটো চাব। প্ৰথমতে লখিমপুৰৰ যিটো যোৱাবাৰ কাট অফ আছিলে সেইটো 30.27 আছিলে জেনেৰেল কেটেগৰীৰ কাৰণে, আৰু অ' বি চিৰ কাৰণে আছিলে 29.15, এছ চিৰ কাৰণে আছিলে 28.04, এছ টি আছিলে 30, এণ্ড এছ টি এইচৰ কাৰণে আছিলে 25.22। ইয়াৰে হায়েষ্টটো আপোনালোকে চাই ল'ব নিজে। তো এইবাৰ যেটা এক্সপেক্টেড কাট অফ কৰিব পাৰে, যদিহে আপোনালোকে জেনেৰেল কেণ্ডিডেট হয় লখিমপুৰ, তেনে 31ৰ পৰা 33 ভিতৰত আছে, তেনেহ'লে ছেফ জ'নত আছে আপোনালোকে। অ' বি চি 30ৰ পৰা 32ৰ ভিতৰত যাব পাৰে, আৰু যিটো এছ চি আছে 29.10ৰ পৰা 31ৰ ভিতৰত যাব, আৰু যিটো এছ টি প্লেনেৰিয়াত আছে সেইটো 31.20ৰ পৰা 32ৰ ভিতৰত থাকিব, আৰু 26.50ৰ পৰা 27 থাকিব লখিমপুৰ। তো বাকী নেক্সট ডিষ্ট্ৰিক্টখন চাই লওক আপোনালোকে চাই ল'ব। লখিমপুৰৰ পিছত আহিছে চিৰাং ডিষ্ট্ৰিক্ট। চাওক চিৰাঙৰ ইউ আৰ অ' গৈছিলে 28.43, অ' বি চিৰ গৈছিলে 28.34, এছ চি 28.10, এণ্ড এছ টি পি 28.33, এছ টি হিলছো সিমানে যাব 28, সেইটো জনা নগ'ল। আৰু বাকী ইয়াৰে যিটো বৰ্তমান যিটো এইবাৰ যিটো 2020 এক্সপেক্টেড কাট অফ হ'ব সেইটো হ'ব জেনেৰেলৰ 29.50ৰ পৰা 31.50ৰ ভিতৰত থাকিব, অ' বি চি 29.40ৰ পৰা 31ৰ ভিতৰত থাকিব, তাৰপিছত ইয়াৰে এছ চি 29.20ৰ পৰা 31ৰ ভিতৰত থাকিব, এছ টি পিৰ 29.40ৰ পৰা 31ৰ ভিতৰত থাকিব, এণ্ড এছ টিৰ 28ৰ পৰা 30ৰ ভিতৰত থাকিব। নেক্সট কৰিমগঞ্জৰ পিনে আগবাঢ়ি চাওক। কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ যিটো আছে যোৱাবাৰৰ কাট অফ 23.50 গৈছিলে কৰিমগঞ্জৰ, অ' বি চি গৈছিলে 22.10, এছ চি 22.86, এছ টি 21.64, এছ টি হিলছৰ 21.90, আৰু ইয়াৰে হায়েষ্ট আপোনালোকে নিজে চাই ল'ব। আৰু ইয়াৰে যিটো কৰিমগঞ্জৰ এক্সপেক্টেড হ'ব এইটো এইটো হ'ব 25ৰ পৰা 27 যদি জেনেৰেল হয় তেনেহ'লে পাই যাব, ইয়াতকৈ অলপ কম বেছি হ'ব পাৰে পইণ্টত। অ' বি চি এম অ' বি চি 24.27ৰ ভিতৰত থাকিলে ছেফ জোন, এছ চি 24ৰ পৰা 26ৰ ভিতৰতে যাব, এছ টি 23ৰ পৰা 26ৰ ভিতৰত, আৰু এছ টি হিলছ 23ৰ পৰা 25ৰ ভিতৰত পালে হ'ব। নেক্সট কাছাৰ ডিষ্ট্ৰিক্টলৈ আহিছোঁ, আপোনালোকে চাই লওক। কাছাৰৰ যোৱাবাৰ গৈছিলে 27.38, অ' বি চিৰ গৈছিলে 26.24, এছ চি গৈছিলে 26.96, এছ টি পি গৈছিলে মানে প্লেন এৰিয়াৰ কাৰণে 28.06, এছ টি হিলছৰ কাৰণে গৈছিলে 21.26। ইয়াৰে যদি এবাৰ কাছাৰৰ এক্সপেক্টেড কাট অফ হ'ব এইটো চাই ল'ব, 28.50 আপ পাইছে যদি তেনেহ'লে আপোনালোকে ইন ছেফ জোন, আৰু অ' বি চি এম অ' বি চি হয় যদি 27.50 আপ পাইছে ছেফ জোনত আছে, এছ চিৰ যদি 28ৰ পৰা 30 ভিতৰত আছে আপোনালোকে ছেফ জোন, এছ টি প্লেন এৰিয়াৰ কাৰণে 23.50ৰ পৰা 25ৰ ভিতৰতে থাকিব, এণ্ড এছ টি হিলছৰ 22.50ৰ পৰাও 25ে থাকিব। তো ইয়াৰে নেক্সট গোৱালপাৰা ডিষ্ট্ৰিক্টৰ আপোনালোকক দেখুৱাই দিছোঁ, চাই লওক গোৱালপাৰা ডিষ্ট্ৰিক্ট। ইয়াৰে গোৱালপাৰা গৈছিলে 26.93 যোৱা বছৰ, অ' বি চিৰ গৈছিলে 24.24, আৰু ইয়াৰে যিটো এছ চি আছিলে এছ চিটো ইয়াতে দেখুৱাই দিছোঁ 25.84 গৈছিলে, আৰু ইয়াৰে যিটো এছ টি প্লেন এৰিয়া 26.32 গৈছিলে, এছ টি হিলছৰ জনা নগ'ল তথাপিতো 26 ধৰিব পৰা যায়। ইয়াৰে যিটো এক্সপেক্টেড কাট অফ হ'ব সেইটো জেনেৰেলৰ 28 এভ পালে আপোনালোকে ছেফ জ'নত আছে, অ' বি চি যদি হয় 26ৰ আপাৰ থাকিলে আপোনালোকে ছেফ জ'নত আছে, এছ চি 27ৰ পৰা 29ৰ ভিতৰতে যাব, এছ টি প্লেন এৰিয়া 28ৰ পৰা 30ৰ ভিতৰত যাব, এণ্ড এছ টি হিলছ এতিয়া 27ৰ পৰা 29ৰ ভিতৰত থাকিব। তো ইয়াৰে নেক্সট ডিষ্ট্ৰিক্টখনলৈ আহিছোঁ, কাৰ্বি আংলং ডিষ্ট্ৰিক্টলৈ আহিছোঁ, আপোনালোকে চাই ল'ব যে ইয়াৰে যিটো ইউ আৰ গৈছিলে 25.73, অ' বি চি এম অ' বি চি গৈছিলে 22.26, এছ চি গৈছিলে 24.18, এছ টি প্লেন এৰিয়াৰ কাৰণে গৈছিলে 24.90, এছ টি হিলছৰ কাৰণে গৈছিলে 25.25, আৰু ইয়াৰে যিটো এইবাৰ যিটো এক্সপেক্টেড কাট অফ হ'ব সেইটো চাই ল'ব। ইয়াৰে যিটো জেনেৰেলৰ গৈছিলে 27ৰ পৰা 29, অ' বি চি এম অ' বি চি গৈছে 24ৰ পৰা 27, আৰু এছ চিৰ যাব পাৰে এইবাৰ এক্সপেক্টেড 26ৰ পৰা 29, এছ টিও 26ৰ এবভ পালে, আৰু এছ টি হিলছৰ 27ৰ পৰা কাট অফ যাব পাৰে। তো ইয়াৰে নেক্সট কামৰূপ ৰুৰেলৰটো দেখুৱাই দিছোঁ, চাই লওক যে এইটো যিটো জেনেৰেলৰ কাট অফ আছিলে 27.06 যোৱাবাৰ আছিলে, অ' বি চি 24.98 আছিলে, এছ চি আছিলে 25.90, এছ টি আছিলে প্লেন এৰিয়াৰ কাৰণে 25.22, আৰু এছ চি হিলছৰ কাৰণে আছিলে 26.66। তো ইয়াৰে যদি এবাৰ এক্সপেক্টেড কাট অফ হ'ব পাৰে 28.40 যাব পাৰে জেনেৰেল, বা 28ও যাব পাৰে,
OBC MOBC অবশ্যই 27 না যায়, OBC MOBC 26 ৰ পৰা আহি যাব, এটো 27 লিখা গৈছে বাৰু। SC 27 ৰ পৰা 29 ৰ ভিতৰত থাকিব, SC প্লেন 27 ৰ পৰা 29 আৰু SC হিলছৰো 28 বা 27 যাব পাৰে। তো ইয়াৰে যেটো নেক্সট জোৰহাটটো দেখুৱাই দিছোঁ আপোনালোকক, চাওক জোৰহাটৰ যেটো যোৱাবাৰ কাট অফ আছিলে জেনেৰেলৰ 27.36, OBC MOBC আছিলে 25.70, SC আছিলে 25.54, SC প্লেন আছিলে 26.90 আৰু SC হিলছ আছিলে 25.16। ইয়াতে এক্সপেক্টেড কাট অফ হ'ব সেইটো জেনেৰেলৰ কাৰণে 29ৰ পৰা 31 আৰু OBC MOBC 27ৰ পৰা 29ৰ ভিতৰত আৰু SC 27 ওভার 29 ওভার ভিতর থেকে বা এসটি প্ল্যান এরিয়া 28 ওভার 30 ভিতর থেকে বা এসটি হিলস এরিয়া 26.50 ওভার 29 ওভার ভিতর থেকে। তো ইয়ারে যেটু নেক্সট কোকরাজার ডিস্ট্রিক্ট লাই আইছো, কোকরাজার ডিস্ট্রিক্টর যেটু ইউবার কাট অফ আছে 29.42 আছে, ওবিসি এম ওবিসি 27.72, এসসি 26.96, এসটি প্ল্যান এরিয়া 29.06 আর এসটি হিলস এরিয়া 28 হবো সাগে। তো এটা কাস্ট চাও, এটা যদি জেনারেল আপনার কোকরাজার হয় 31-এর পাইছে জেনারেল সেফ জোনত আছে, ওবিসি এম ওবিসি 29-ও পাইছে জেনারেল সেফ জোন, আর এস সি যদি 28-ও পাইছে আপনার তাহলে নাম 100% আহিব, এস সি প্ল্যান যদি 31-ৰ পৰা 33 জোনত আছে নাম আহিব, আর যদি এস সি হিলসৰ হয় তেনে 29 বা তাৰ এবভ পাইছে তেনে আপনার নাম আহিব। এর নেক্সট শিবসাগর, শিবসাগর ডিস্ট্রিক্টটো জনাই দিছো আপনার চাই লোক, যে শিবসাগরের ইউআই গৈছিলে 30.34, ওবিসি এম ওবিসি গৈছিলে 30.202, এস সি গৈছিলে 26.68, এস টি প্লেন এরিয়া গৈছে 29.82, আর ইয়ার যদি এবার এক্সপেক্টেড কাট অফ হবো পারে জেনারেলের কারণে 31.80 যাব পারে এক্সপেক্টেড কাট অফ, বা 31.50 যাব পারে, ওবিসি এম ওবিসি 31-ৰ পৰা নাম আহি যাব আপোনালোকৰ, এন্ড এস সি 28-ৰ পৰা 30 ভিতৰত থাকিলে হৈ যাব, এস টি পি 31-ৰ পৰা 33 ভিতৰত, এন্ড এস টি হিলছ 29-ৰ পৰা 31-ৰ ভিতৰত এক্সপেক্টেড কাট অফ। তো ইয়াৰে যিটো শোণিতপুৰৰ দেখুৱাই দিছোঁ আপোনালোকক, চাওক যে ইউআৰ গৈছে ইয়াৰে 25.50 প্ৰিভিয়াছ ইয়াৰত, OBC MOBC 24.32, SC 24.50, ST প্ল্যান এরিয়া 24.38 আর ST হিলস মানে 22.22 হয়েছে। এটা শোণিতপুৰৰ এক্সপেক্টেড কাট অফ, আপোনালোকে যে এবাৰ এক্সপেক্টেড কাট অফ হ'ব পাৰে ইয়াৰে 27 বা 26.50 হ'ব পাৰে ইয়াৰে এক্সপেক্টেড কাট অফ শোণিতপুৰৰ, এণ্ড OBC MOBC 26-ৰ পৰা 28-ৰ ভিতৰত থাকিলে হ'ব বা তাতকৈ অলপ পইণ্ট কম পালেও কোনো কথা নাই, এছ চিৰ 26-ৰ পৰা আহি যাব আপোনালোকে 100% নাম, এছ চি প্লেনেটৰ কাৰণেও 26 যদি পাইছে তেনেহ'লে একদম 100% ছেফ জোনত আছে, আৰু এছ চি হিলছৰ কাৰণেও 24-25-ৰ ভিতৰত পালে হৈ যাব ছেফ জোনত 100%। তো ইয়াৰে নেক্সট হ'ব ধেমাজি ডিষ্ট্ৰিক্টৰ, চাওক যে 30.42 জেনেৰেল গৈছিলে, তাৰপিছত OBC গৈছিলে 29.70, এছ চি গৈছিলে 26.36, এছ চি প্লেনেটে গৈছিলে 30.24, ইয়াৰে যদি এক্সপেক্টেড হ'ব চাওক 31.50 পৰা 33 ভিতৰত যদি পাইছে তেনেহ'লে আপোনালোকে ছেফ জোনত আছে, OBC MOBC যদি 31 পাইছে তেনেহ'লে ছেফ জোনত আছে, বা 31-ৰ অলপ পইণ্ট যদি কমো পাইছে 30.90 পাইছে তেনেহ'লে ছেফ জোন, আৰু এছ চি যদি 28 বা তাৰ এবভ আছে তেনেহ'লে ছেফ জোন, আৰু এছ টি প্লেনেৰিয়াৰ হৈ যদি আপোনালোকে 31.50 পাইছে বা 31 পাইছে ছেফ জোনত আছে, আৰু এছ টি হিলছৰ মানে 29-ৰ পৰা 31-ৰ ভিতৰত থাকিলে হ'ল। নেক্সট বাক্সা ডিষ্ট্ৰিক্টৰ পিনে আহিছোঁ, আপোনালোকে চাই ল'ব বাক্সা ডিষ্ট্ৰিক্টৰ যিটো কাষ্ট এইটো জেনেৰেলৰ 27.52 গৈছিলে, OBCৰ গৈছিলে 26.16, এছ চিৰ গৈছিলে 25.31, এছ চি প্লেন এৰিয়াৰ গৈছিলে 27.26, আৰু ইয়াৰ যিটো এইবাৰ এক্সপেক্টেড কাট অফ হ'ব সেইটো হ'ব 28 পইণ্ট, এক্সুৱেলি 29 বা তাৰ কম পালে হ'ব, 28.50 পালেও হ'ব, ইয়াতে OBC MOBC 27.40 পৰা পালে আপোনালোকে ছেফ জোন, এছ চি আপোনালোকে যদি 26.50 বা 26.40 পায় তেনেহ'লে ছেফ জোন, আৰু ইয়াতে নেক্সট এছ টি পিৰ কাৰণে 28 পইণ্ট আপোনালোকে যদি 50 পায় তেনেহ'লে ছেফ জোনত আছে, আৰু এছ টি হিলছৰ কাৰণে যদি 27-ৰ পৰা 29-ৰ ভিতৰত থাকে তেনেহ'লে ছেফ জোন, ইয়াতে অলপ বেছিকৈ দিয়া গৈছে। তো নেক্সট বৰপেটা ডিষ্ট্ৰিক্টৰ পিনে আগবাঢ়িছোঁ, বৰপেটা ডিষ্ট্ৰিক্টত যোৱাবাৰ গৈছিলে 26.40 ইউআৰ, OBC গৈছিলে 24.02, এছ চি গৈছিলে 24.66, এছ টি প্লেন এৰিয়া গৈছিলে 23.72, আৰু ইয়াৰে যিটো এক্সপেক্টেড কাট অফ হ'ব এইবাৰ ইয়াৰে 27.50 জেনেৰেলৰ এক্সপেক্টেড কাট অফ হ'ব, আৰু ইয়াৰে 25.20 OBCৰ এক্সপেক্টেড কাট অফ হ'ব লাগে, এছ চি 26-ৰ পৰা 28, এই 26-ৰ যদি আহিব পাৰে 100% আপোনালোকৰ নাম আহিব, যিটো ৰেঞ্জ দিয়া আছে এইটো 100% আহিব, ইয়াৰে এছ টি পি যদি 27-ৰ পৰা 25-ৰ পৰা 27 আৰু এছ টি হিলছৰ কাৰণে 25-ৰ পৰা 26-ৰ ভিতৰত যদি আছে হৈ যাব। তো নেক্সট ইয়াৰে ধুবুৰী ডিষ্ট্ৰিক্টৰ দেখুৱাই দিছোঁ আপোনালোকে চাই লওক, ইয়াৰে যিটো ধুবুৰী ডিষ্ট্ৰিক্টৰ যিটো কাট অফ হয় সেইটো ইউআৰৰ গৈছিলে 28.53,
OBC কৈছিলে 26.94, SC কৈছিলে 25.78, ST কৈছিলে 22, 24.82 কৈছিলে ST হিলছৰ কাৰণে। এটা যিটো এক্সপেক্টেড কাট অফ হ'ব 29.50 পৰা আপোনালোকৰ আহিব নাম, আৰু ইয়াৰে 28ৰ পৰা 30 ভিতৰত OBCৰ আহিব, SC 27ৰ পৰা 29ৰ ভিতৰত আহিব, ST পিৰ কাৰণে 23ৰ পৰা 25ৰ ভিতৰত আহি যাব, আৰু ST হিলছৰ কাৰণে 25.90 পৰা যদি আপোনালোকে 27ৰ ভিতৰত আছে তেনেহ'লে নেম আহি যাব। তো ইয়াৰে নেক্সট তিনিচুকীয়া ডিষ্ট্ৰিক্ট পালোঁ আমি, তিনিচুকীয়া ডিষ্ট্ৰিক্টটো দেখুৱাই দিছোঁ চাই লওক। ইয়াৰে যিটো জেনেৰেলৰ যিটো আছিলে সেইটো 22.36 গৈছিলে, OBC গৈছিলে 20.54, SC গৈছিলে 21.68, ST গৈছিলে 20.32। ইয়াৰে যিটো এক্সপেক্টেড কাট অফ হ'ব এইবাৰ 24 বা তাতকৈ কমো হ'ব, 23.40 পালোঁ কথা নাই, এণ্ড OBC এম OBC 21.50 বা 23 ভিতৰত থাকিলে আপোনালোকৰ হৈ যাব, SC যদি 22.90 আছে বা 22.70 আছে তেনেহ'লে হৈ যাব, আৰু ST প্লেনৰ কাৰণে 21.50 পৰা 23 ভিতৰত আপোনালোকৰ নেম আহি যাব 100%, ST হিলছৰ কাৰণে 28.30 পৰা 23 ভিতৰত যদি আপোনালোকৰ নেম আছে তেনেহ'লে আহি যাব। মই এইখিনিতে কৈ দিওঁ, ইয়াতে যিকেইটা নাম ৰেঞ্জ দিয়া আছে সেইকেইটা 100% আপোনালোকৰ নাম আহিব এইকেইটা ৰেঞ্জৰ ভিতৰত।